এগৰাকী যুৱতী নাম বৰ্ষাৰাণী শইকীয়া। স্নাতকোত্তৰ উত্তীৰ্ণ হোৱাৰ পিছত যুৱতীগৰাকীয়ে চাকৰি বিচাৰি বিমুখ হৈছে আৰু চাকৰি বিচাৰি বিমুখ হোৱাৰ পিছত যুৱতীগৰাকী বহি থকা নাই, নিজে নিজৰ উপাৰ্জনৰ বাট বাছি লৈছে। আৰু সেইগৰাকী যুৱতী বৰ্ষাৰাণী শইকীয়া অইন দহগৰাকী যুৱতীৰ কাৰণে আদৰ্শ হৈ পৰিছে। এই মুহূৰ্তত মই লখিমপুৰৰ লালুকৰ পুখুৰী পৰিয়াত আছোঁ আৰু পুখুৰী পৰিয়াৰ এইগৰাকী যুৱতী বৰ্ষাৰাণী শইকীয়া শিক্ষাৰ্থীৰে এম এ উত্তীৰ্ণ হৈছে, কেৰাটেৰ ব্লেক বেল্ট হয় এইগৰাকী যুৱতী। আৰু এইগৰাকী যুৱতী বৰ্ষাৰাণীয়ে এতিয়া শেহতীয়াকৈ ই কাৰ্ট নামৰ যি কুৰিয়াৰ ছাৰ্ভিছ, সেই ছাৰ্ভিছৰ যোগদান কৰিছে আৰু নিজৰ স্কুটিখন লৈ এনেদৰেই পুৱাই ঘৰৰ পৰা ওলাই যায় আৰু যিসমূহ পাৰ্চেল আছে সেইসমূহ পাৰ্চেল সংগ্ৰহ কৰি গাঁৱে গাঁৱে ঘূৰি ফুৰে। যিসকল লোকে এই ই কাৰ্টৰ জৰিয়তে যিসমূহ সামগ্ৰী অৰ্ডাৰ কৰিছিলে আৰু সেইসমূহ বিলাই ফুৰে এইগৰাকী বৰ্ষাৰাণী শইকীয়াই। মই কৈছোঁৱে যে লখিমপুৰ লালুকৰ পুখুৰী পৰিয়াৰ এইগৰাকী যুৱতী আন দহগৰাকী যুৱতীৰ কাৰণে, যুৱতী মহিলাৰ কাৰণে আদৰ্শ হৈ পৰিছে। আৰু বৰ্তমান সময়ত যদি চোৱা যায় যে বহু যুৱক যুৱতী বিভিন্ন সময়ত প্ৰতভ্ৰষ্ট হৈছে, এটা চৰকাৰী চাকৰি বিচাৰি বিমুখ হ'বলগীয়া হৈছে, তেনে মুহূৰ্তত এইগৰাকী যুৱতীয়ে চাকৰি বিচাৰি নাপায় বিমুখ নহৈ নিজে কিবা এটা কৰি নিজৰ উপাৰ্জনৰ বাট মোকলাইছে। আৰু মই কৈছোঁৱে যে এম এ উত্তীৰ্ণ হৈছে আৰু এম এ উত্তীৰ্ণ হোৱাৰ পিছত এইগৰাকী যুৱতীয়ে কেইবাবাৰো ইণ্টাৰভিউ দিছে চাকৰিৰ কাৰণে। মই প্ৰথমে যুৱতীগৰাকীৰ কাষলৈ যাম আৰু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই তোমাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আন দহগৰাকী যুৱতীয়ে নকৰা এটা কাম তুমি হাতত লৈছা, কেনেকৈ মনলৈ আহিল, এই ই কাৰ্ট কুৰিয়াৰ ছাৰ্ভিছত কেনেকৈ যোগদান কৰিলা? নমস্কাৰ। মানে কি হৈছে, বৰ্তমান যিহেতু মই আপোনাৰ পঢ়াখিনি শেষ কৰি ঘৰতে আছিলোঁ, ইণ্টাৰভিউৰ কাৰণে আপোনাৰ প্ৰিপেৰেশ্যন চলাই আছিলোঁ, দি আছোঁ, আজিলৈকে মানে ধৰি লওক আপোনাৰ সক্ষম হোৱা নাই ন পাবলৈ। গতিকে এনেই থকাতকৈ ভাবিলোঁ অফিচটো যেতিয়া আমাৰ ওচৰতে আছে তেতিয়া ইয়াতে জইন কৰি ল'লোঁ, ওচৰৰ এৰিয়াখিনি লৈ ল'লোঁ। তাত পাৰ্চেলখিনি মানে দিবলৈ ইমান অসুবিধা হোৱা নাই, কিন্তু হ'লেও কেতিয়াবা অকণমান টাইম লাগি যায়, মানে ধৰি লওক ৰাতি হৈ যায় পাৰ্চেল বহুত হৈ গ'লে, কিন্তু বেলেগ একো প্ৰব্লেম হোৱা নাই। গতিকে মানে ভাবিলোঁ যেতিয়া ওচৰতে অফিচটো আছে ইয়াতে জইন কৰি লওঁ, নিজৰ মানে উপাৰ্জন এটা আহি থাকে। যিহেতু দেউতা ঘৰত অকলে উপাৰ্জনকাৰী, তেওঁ বৰ্তমান 96ৰ টিচাৰ হয়, টিউচাৰ হয়, তেওঁ মানে ধৰি লওক আপোনাৰ চেলাৰীও কম, গতিকে ঘৰখন চলাবলৈ অকণ অসুবিধা হয়। ভাইটি বৰ্তমান বি এ পঢ়ি আছে, তাকো চাব লাগে, ঘৰখনো চাব লাগে, মোকো চাব লাগে। গতিকে ভাবিলোঁ যেতিয়া ওচৰতে মানে অফিচটো হৈছে, নিজৰ মানে মানে কি লাগতিয়ালখিনি নিজে পাম ন যদি মানে কিবা এটা কৰি থাকোঁ। তেওঁ ধৰি লওক মই এনেই আছোঁ আৰু এতিয়া ওলাই গৈছোঁ, তেনেকৈ আৰু দহজন যদি ওলাই যায় তেনেকৈ ধৰি লওক আপোনাৰ আৰু দহজন ওলাই যাব ন কাম কৰিবলৈ, আৰু মানে আগ্ৰহ হ'ব মানুহ। সেইবাবে অকণমান নিজকে বোলো ওলাই যাওঁ কাম কৰোঁ। অন্য মানে মই ধৰি লওক আপোনাৰ আগতে যিকোনো কিবাকিবি কাম কৰি আছিলোঁ, ৰঙৰ কামো কৰোঁ মই কেতিয়াবা মাজে মাজে। আপোনাৰ ধৰি লওক ক'ৰবাত কিবা ছাইনবোৰ্ড বনোৱা কিবা কৰা, আৰ্ট স্কুল এখনো কৰি আছিলোঁ, তাৰপিছতে তাত আপোনাৰ মানে ইমান এটা মোৰ বৰ পুঁজিটো ঠিক নহয়, গতিকে ভাবিলোঁ ওচৰতে অফিচত হৈছে যেতিয়া ই কাৰ্টে সোমাই ল'লোঁ। আৰু লগতে আপোনাৰ মই এতিয়া কাৰাটে যিহেতু মই ব্লেক বেল্ট লোৱাৰ পাছত আপোনাৰ স্কুলবোৰত আপোনাৰ সৰ্বশিক্ষা ফালৰ পৰা ছেল্ফ ডিফেন্স নামৰ এটা শিক্ষা প্ৰতিষ্ঠান আপোনাৰ তাত মানে তিনিমহীয়া কোৰ্চ কৰিব দিছে। তাত আপোনাৰ তিনিমাহ মই বছৰটোত ক্লাছ কৰি আছোঁ, ডুবি হাই ছেকেণ্ডেৰী, তেনেকৈ চলি আছোঁ আৰু। ইয়াৰ পৰা যিখিনি উপাৰ্জন আহে, ধৰা দিনটোত যিমান পোৱা, সেইখিনি মোটামুটি চলিব পৰাকৈ হৈ যায়নে? মানে ধৰি লওক ইমানটো মানে মই এতিয়া যিহেতু ছোৱালী মানুহ ন, ইমান লোড লৈ যাব নোৱাৰোঁ। দিনটোত আপোনাৰ ধৰি লওক 50টা 60টা 70টা সিমানলৈকে নিওঁ। ধৰি লওক আপোনাৰ পাৰ পাৰ্চেল আমি 15 টকাকৈ পাওঁ, 15 টকা আপোনাৰ আমাৰ চেলাৰী ছিষ্টেম হয় 15 দিনৰ মূৰত, 15 টকাকৈ আমি ধৰি লওক এতিয়া 15 দিনৰ মূৰত ধৰি লওক 5,000 পালোঁ, 6,000 পালোঁ, তেনেকৈ নিজৰ খৰচটো হাত খৰচটো ওলায় আৰু, তেলৰ খৰচটো হাত খৰচটো তেনেকৈ চলি আছোঁ। স্কুটিখন নিজৰে? নিজৰে। কিমানলৈকে পঢ়িলা? বৰ্তমান মই এম এ ক্লিয়াৰ কৰিলোঁ, এনএলৰ পৰা আপোনাৰ জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টত ডিগ্ৰী ক্লিয়াৰ কৰিলোঁ, আৰু বৰ্তমান আপোনাৰ এম এটো আপোনাৰ ইগনোৰ পৰা আপোনাৰ ছ'চিয়লজি ডিপাৰ্টমেণ্টত ক্লিয়াৰ কৰিলোঁ। এটা সময়ত তুমি যথেষ্ট মেধাৱীও আছিলা, মেট্ৰিকতো ভাল ৰিজাল্ট হৈছিলে তোমাৰ? ভালেই, ইমান মানে ভালেই হৈছিলে, কিন্তু যিমানটো আশা কৰিছিলোঁ সিমানটো পোৱা নাছিলোঁ, 57। আৰু হাই ছেকেণ্ডেৰী 57। আৰু হেৰি কি কয়, ধৰা ইয়াৰ পৰা যি পইচা উপাৰ্জন কৰাৰ পিছত সেইখিনি নিজৰ কাৰণেও ৰাখা আৰু ঘৰৰ কাৰণেও?
ঘৰত মানে ধৰি লওক সৰু সুৰা কিবা বস্তু যদি প্ৰয়োজন হয় আমাৰ মাক লাগিলে বা দেউতাক লাগিলে তাৰ পৰাই দিওঁ আৰু মোৰ নিজৰখিনিও হয় ভাইটিকো দিওঁ তেনেকৈ আৰু কিমান দিন হ'ল তিনিমাহমান হ'ল কেতিয়াবা ধৰা পাৰ্চেল কোনোবা এটা লৈ যাওঁতে দেৰি হ'ল বা সময়মতে দিব নোৱাৰিলা গালি দিয়া নাই মানুহে কাষ্টমাৰে কাষ্টমাৰে গালি তেনেকৈ বাৰু খং কিছুমানে কৰে খং তেনেকৈ বুলি নহয় মানুহবোৰ মানে কেনেকুৱা হৈছে আজিকালি আপোনাৰ মানে এই মিছা কথা কৈ দিয়ে পাৰ্চেলটো যেনিবা লৈ গ'লোঁ নহয় যাতে আপোনাৰ পাৰ্চেল এটা আছে বুলি ক'লে গ'লে অঁ ৰ'ব দেই মই ফোন কৰি আছোঁ বুলি কৈ ফোনটো কাটি দিলে যে ফোনটো নাযায় আৰু নেক্সট টাইম আপোনাৰ ফোন হয়তো আপোনাৰ ব্লক কৰি দিলে হয়তো ছুইচ অফ কৰি দিলে তেনেকুৱা কিছুমান মানুহ পাওঁ অকণমান প্ৰব্লেম হৈ যায় কিন্তু কিছুমান মানুহ আছে ফোন কৰি নিজে লয় বাৰু দেই ধৰি লওক অকণমান আগবাঢ়ি আহক বুলি ক'লেও যিহেতু মই ছোৱালী মানুহ ন তেওঁলোকে মানে বুজি পায় যে অকণমান আগবাঢ়ি আহি পাৰ্চেলটো মানে লৈ যায়হি বহুত আকৌ কিছুমান মানুহ আছে ধৰা তেওঁলোকৰ অলপ বদমাছ তেওঁলোকে ছোৱালী বুলি ফোনটো পোৱাৰ পিছত ধৰা অলপ তেনেকুৱা কিবা কৰাৰ কাৰণে চেষ্টা কৰে নেকি ধৰা বা কিবা কথা বতৰাত হওক কিবা অসুবিধা পাইছা নেকি তেনেকুৱা তেনেকুৱা অসুবিধা পোৱা নাই বাৰু মানে এইবোৰ মানে এৰিয়াটো ওচৰৰে হ'ল ন ইমান টেনশ্যন নাই মানুহবোৰ প্ৰায় চিনাকিয়ে গতিকে মানে ইমান মানে প্ৰব্লেম নাই কিন্তু দুই এটাজনে মানে তেনেকুৱা কৰে আৰু মানে ধকেবাজ ধৰি লওক ফোনটো কাটি দিয়ে পাৰ্চেলটো নলয় ল'ম বুলি মাতে মানে ধৰি লওক পাৰ্চেলটো তাৰপৰা ঘৰলৈ যাওঁ পাৰ্চেলটো নলয় মানে কেঞ্চেল কৰি দিয়ে তেনেকুৱা অকণ প্ৰব্লেম হৈ যায় কাৰণ মানে এনেই যোৱা হয় তেলৰ খৰচটো এনেই যায় মাতে ঘৰলৈ কিন্তু মানে পাৰ্চেলটো নলয় কেঞ্চেল কৰি দিয়ে আৰু তেনেকুৱা কিছুমান পাইছোঁ আৰু কিন্তু প্ৰায় মানে চব মানুহ তেনেকুৱা নহয় কিছুমান মানে ধৰি লওক বহুত ভালেই আহা ইমানটো কষ্ট কৰি আছা কিবা এটা খাই যোৱা মানে তেনেকৈ প্ৰায় মানুহ আছে দেই অকণ বহাচোন বহি লোৱা তেনেকুৱা মানে মানুহ পাইছোঁ আৰু মানে মানুহখিনি চিনাকি যেতিয়া বহুত মৰমো কৰে বাৰু দেই সেইকাৰণে ইণ্টাৰভিউ দিলা বহুত বাৰ তোমাৰ মন আছিলে কৈছিলা ডিফেন্সত কৰাৰ কাৰণে ডিফেন্সত চাকৰি নহ'ল কিয় ডিফেন্সত চাকৰি মানে ধৰি লওক মানে আছাম পুলিচৰ কাৰণে কি ক'ম আধা ইঞ্চি মোৰ কমি যায় হাইটটো ধৰি লওক মানে যিহেতু হাইটটো লাগে ন মোৰ অকণমান মানে কমি আছে হাইটটো সেইকাৰণে আছাম পুলিচত মই এতিয়ালৈকে পোৱা নাই মানে কিন্তু এইবাৰ ভাবিছোঁ ট্ৰাই কৰিম এছ আইটো দিম আৰু ফৰেষ্টত দিম বুলি ভাবিছোঁ আৰু এতিয়া ধৰি লওক আপোনাৰ এডিআৰ এক্সাম দিছোঁ কিন্তু এই গ্ৰেজুৱেশ্যন লেভেলটো ভালেই হৈছে হাই ছেকেণ্ড লেভেলটো ইমান ভাল নহ'ল সেইকাৰণে গ্ৰেজুৱেশ্যন লেভেলটো অকণ ভালেই হ'ল কিন্তু হাই ছেকেণ্ড লেভেলৰ এক্সামটো ইমান এটা ভাল নহ'ল মানে পেপাৰখন ইজি আছিলে কিন্তু মই মানে ধৰি লওক ইয়াত সোমাব ধৰি লওক পঢ়িব পৰা নাই ন শান্তিকৈ সেইকাৰণে পঢ়াটো অকণ কমি গ'ল মাজতে আপোনাৰ প্ৰিপেৰেশ্যন কৰি তিনিমাহ ভালকৈ অকণমান পঢ়িলোঁ তাৰপিছত ইয়াত সোমোৱাৰ পিছৰ পৰা পঢ়া গ'ল এই এটা প্ৰসংগলৈ আহিছোঁ ধৰা তোমাৰ নিচিনা বহুত ছোৱালী যুৱতী মহিলা আছে যিসকলে ধৰা হতাশ হৈছে পঢ়া শুনা কৰিছে চাকৰি বাকৰি নাই বহুতে কিন্তু বহুত অসৎ পন্থাও লয় বিভিন্ন অসৎ কাৰ্য কৰে বহুতে আজিকালি ইনষ্টাগ্ৰামৰ কথাটো জানাই আৰু কেনেকৈ ৰীলছ বনায় সেইবিলাকো দেখি থাকা সেইসকল ছোৱালী যুৱতী মহিলালৈ কি ক'বা যিসকলে নেকি ধৰা চাকৰি বাকৰি পোৱা নাই কাম কৰিবলৈ কৰ্ম কৰি খাইছা তুমি সৎ পথত চলিছা যিসকলে নেকি এনেধৰণে এই কামটো কৰি চলিবৰ কাৰণে লাজ কৰে তেওঁলোকক কি ক'বা এইটো কোনো লাজৰ কথা ন কামত কোনো সৰু ডাঙৰ নাই ন চব মানে হাত ভৰি আছে যেতিয়া ভগৱানে দিছে তেতিয়া কাম কৰি খাবই লাগিব যিমানটো সামৰ্থ্য হয় সিমানটো কাম কৰিবই লাগিব এতিয়া তেওঁলোকৰ কথা কিনো ক'ম তেওঁলোকে মানে ক'বলৈ মোৰ বিশেষ কি ক'ম আজিকালি ছ'চিয়েল মিডিয়া যুগ কিবা এটা হওক মানে তেওঁলোকে ভাল পাইছে এইটো কৰিছে মোৰ ক'বলগীয়া একো নাই কিন্তু মানে কওঁ যে কৰ্ম কৰক ন কৰ্ম কৰি খাওক মানে বেয়া পথলৈ যাবগৈ নালাগে তেওঁলোকে মানে ভাল কামটোৱে লওক ছ'চিয়েল মিডিয়াত তেওঁলোকে বিজি থাকি ভাল পাইছে তেওঁলোকে ছ'চিয়েল মিডিয়াত থাকক কিন্তু মানে ভাল পন্থাৰে যাওক ন একো ক'ব লগা নাই তেওঁলোকে ভাল পাইছে এইটো কৰক আৰু মই মোৰ এতিয়া কৰ্মত মই ভাল পাইছোঁ এতিয়া মোৰ কৰ্মখিনি কৰিব পাৰিছোঁ মই কৰি গৈছোঁ যিমানটো পাৰোঁ চেষ্টা কৰিছোঁ যিমানটো কৰিব পাৰিছোঁ তোমালৈ আমাৰো শুভেচ্ছা আছে পুনৰবাৰ শুভেচ্ছা দিছোঁ মই সহযোগী জুবিনক লৈ মই দেখুওৱাৰ কাৰণে চেষ্টা কৰিছোঁ এইখনে স্কুটি বৰ্ষাৰাণী শইকীয়াৰ আৰু বৰ্ষাৰাণীয়ে পুৱাই এই স্কুটিখন লৈ ওলাই যায় ই কাৰ্টৰ কাৰ্যালয়লৈ আৰু তাৰ পৰা যিসমূহ পাৰ্চেল আছে সেইসমূহ এনেধৰণে সংগ্ৰহ কৰে সংগ্ৰহ কৰি নিতৌ 50-60 পাৰ্চেল তেওঁ তাই লৈ যায় গাঁৱৰ বিভিন্ন প্ৰান্তলৈ আৰু যিসকল লোকে সেইসমূহ অৰ্ডাৰ কৰে সেইসমূহ দিয়ে আৰু সেই পইচাৰে নিজে নিজৰ খৰচ উলিওৱাৰ লগতে পৰিয়ালকো কিছু পইচা দিয়ে বৰ্ষাৰাণী শইকীয়াই আৰু এইগৰাকী বৰ্ষাৰাণী শইকীয়া বৰ্তমান সময়ৰ কাৰণে আন 10 যুৱক যুৱতীৰ কাৰণে এক প্ৰকাৰ আদৰ্শ হৈ পৰিছে লখিমপুৰৰ লালুকৰ পুখুৰী পৰিয়াৰ এইগৰাকী যুৱতী মই কৈছোঁৱে যে MA পাছ কৰাৰ পিছত চাকৰি বিচাৰি বহুবাৰ ইণ্টাৰভিউ দিছে অসম পুলিচত পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈও বিমুখ হৈছে কাৰণ এইগৰাকী যুৱতীৰ 0.5 উচ্চতা কমিছে যাৰ কাৰণে বিমুখ হ'বলগীয়া হৈছে তথাপিও মনত প্ৰবল ইচ্ছা শক্তি আছে এদিন
তাই এটি সরকারি চাকরি লাভ করবই আর বর্তমান সময়সাত যেহেতু তাই চলিব লাগিব তার কারণে এনে ধরনে সৎপথত থাকি স্কুটি খন লৈ নিত ঘরেরপা উলাই যায় আর উলাই গই এই ই কার্টৰ যিসমূহ পার্সেল আছে সেইসমূহ ডেলিভারি করে আর সেইসমূহের নিজে চলার লগতে ঘরকো ঘরের পরিয়ালের সদস্যকো কিছু পরিমাণে সহায় করে আহিছে এইগৰাকী বৰ্ষাৰাণী শইকীয়া বর্তমান সময়সাত আন যুবক যুবতী সকলের কারণে হয়ে পড়ছে আদর্শ।